মই ইমান গাল কাপোৰ পিন্ধি লৈছোঁ কাৰণ বাহিৰত ইমানে কুঁৱলী পৰি আছে যে মই খিৰিকীখন খুলি ইফালৰ পৰা সিফালে দেখাই নাই আৰু এনেকৈতো তাত আমি অসম পোৱাৰ লগে লগেতো বেমাৰ হ'ব সেইকাৰণে এগালমান কাপোৰ পিন্ধি লৈছোঁ ইয়াত একদম পূৰা শকত হৈ গৈছোঁ চকুকেইটাও পূৰা ফুলি আছে আৰু আচলতে মই যদি যিমান ঠাণ্ডা পাওঁ সিমান মোৰ চকুকেইটা ফুলি যায় আৰু এতিয়া যাওঁ ইমানখিনি কাপোৰ পিন্ধি লৈছোঁ আৰু আপোনালোকক আজি দেখুৱাই আছোঁ বাৰু মই ইয়াৰ ৰুটি খাই লৈছোঁ এইফালে চাহ খাই লৈছোঁ আৰু এইফালে আমাৰ বাইক ৰেডি এতিয়া বৰষুণো দি আছে ইমান এইফালে টিকেট লৈ ল'লোঁ জেং ৱাটাৰফল আমি এতিয়া ইয়াৰ টিকেট কাটি ল'লোঁ আমি এতিয়া চামগৈ জেং ৱাটাৰফল ইয়ালৈকে পানী পৰিছে দেখিছানে সেয়া জেং ৱাটাৰফল আমি পাই গ'লোহি আপোনালোকক দেখাম বহুত ডাঙৰ ইয়ালৈকে পানী মাৰিছে পুৰা কি কৰিছা হাত শিকিছা ক'ত ঠাণ্ডা লাগিছে নাই দাদা চাওক চুলিকেইডাল এইটো চেলা টেনেল কি কৰি আছা বহুত ডাঙৰ নে আন্ধাৰ পৰা ঠাণ্ডা আমি ইয়াৰ পাই গ'লোহি চেলা টেনেলটোৰ ওচৰত ইয়াৰ ভিতৰত পূৰা আন্ধাৰ দেখিছে আপোনালোকক ভিডিঅ'ত দেখুৱাইছোঁ বহুত ধুনীয়া একো কাম কৰা নাই হাতেদি খাবলো का बाइक ইফালে বাইকখনৰ অকণমান প্ৰব্লেম হৈছে কাৰণে আমি ঠিক কৰি লৈছোঁ মই বহি আছোঁ ৰুটিকে হেল্ল' গাইজ এটা সুধিছে আমি টাৱাং যাওঁতে দোকানখনত যে ৰুটি আৰু দাল খাইছিলোঁ যে মেগী খাইছিলোঁ আমি তাত আহি পাই গ'লোহি আৰু আমি चाय पियेंगे ठंडा लग रहा है तो चाय पियेंगे কি কৰি আছা বহুত ফালতু বে अरे भैया खाली पेट दी बट्टी नहीं चलती এইফালে bomdila পাই গ'লোহি আৰু আমাৰ বাইকখন অকণমান প্ৰব্লেম দিয়াৰ কাৰণে আমি গেৰেজ এটা বিচাৰি আছোঁ মানে গেৰেজ পাইছোঁ কিন্তু আমাৰ মানে বাইকখন হিমালয়ান বাইকখনৰ মানে পাৰ্টছবিলাক নাইকিয়া বহুততে সেইকাৰণে অকণমান প্ৰব্লেম হৈছে চাওঁ বিচাৰিলৈ আমি গেৰেজ বিচাৰি পালোহি আহিলৈ দাদাটো কি বেয়া হৈছিলে এই স্পকেটটো একেবাৰে নাইকিয়া হৈ গৈছে অঁ এটা কোনটো লগাব নতুনকৈ এইটো পুৰা সেটে আছে এইটো সেটটো লগাই দিব এতিয়া এইটো bomdilat এইটো গেৰেজটোৰ নাম কি ৰাজু ৱৰ্কশ্বপ বুলি ক'লে চবেই চিনি পায় এইখিনিত চবেই ইয়ালৈকে পঠিয়াই দিছে হয় নাই ইয়াত আছে বুলি
বাইকখন বনাবলৈ দি আমি তেওঁলোকৰ স্কুটি এখন লৈ আহিছোঁ আৰু অকণমান ভাবিছোঁ আমি বমদিলাত আহি ৰুম লৈ ৰুম লোৱাৰ পিছত আৰু আমাৰ এইটো আছিলে ৰুম, সেইটো এফালে আছিলে আৰু টাৱাঙত থকা ৰুমটো ইমান ধুনীয়া আছিলে, মই বহুত মিছ কৰিছোঁ এইফালে মোৰ একদম অৱস্থা বেয়া আৰু। তাৰপিছত আজি ব্লগটো ইয়াতে সামৰণি মাৰিছোঁ। বাই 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 বুলি কৈ দিয়া। বাই বাই।